মাতা আসল কস পুরো তোর মুখে কিমান তোর পালকিয়া পিতা আমি এদিয়া অযোধ্যার দক্ষিণ প্রান্ত হিমাপুরিয়া অরণ্যর মাতা আমি অপরাধী তোর আমি তোর গলগ্রহ হই কিমান যে কষ্ট দিছে ভাষা মই কি কষ্ট কৰিলো পিতা যে পিতৃৰ বাবে বিনন্দীয়া সৃষ্টি দেখিলো যে মাতৃয়ে 10 মাহ 10 দিন গৰ্ভত ৰাখি অমৃত বক্ষেৰে মোক ডাঙৰ দীঘল কৰিলে সেয়া জানো কোনো পুত্ৰই জীৱনত খুজিব পাৰিব কেতিয়াও নোৱাৰে তই বৰ ডাঙৰ ডাঙৰ কথা ক'বলৈ শিকিলিও আছা জীৱনে শিকাইছে তোক যি সময়ত তই লগৰ সমনীয়াৰ লগতে হাঁহি ধেমালিৰে জীৱন কটাব লাগিছিল সেই সময়ত তই আমাকে জীয়াই ৰাখিবলৈ কষ্ট কৰিছ ভাবিয়ে ভাবনিয়ে ফল মূল বিচাৰি দুৱাৰে দুৱাৰে ভিক্ষা মাগিছ তই আমাক ইমান কষ্টৰে কিয় জীয়াই ৰাখিছ বাচ্চা কিয় নহয় পিতা অন্ধ হলেও আপোনালোকৰ প্ৰস্তাৱত থাকি মই মোৰ সাহস পাওঁ বাছা বুলি কলো যেতিয়া এষাৰি মাত হিয়া মোৰ হাত পৰি যায় পিছে পিতা বলা যাওঁ আমি নিজ কৰ্তব্যৰ তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্ত কথা শুনা নাই দেখোন এই অৰণ্যৰ মাজত কোনো পশু পক্ষীৰ মাত সন্ধ্যা আমি আহিম নেকি এই ধৰাৰ বুকুলৈ নহয় পিতা নহয় এইটো সন্ধ্যাৰ পঞ্চবৰ্ষে অনাবৃষ্টিৰ ফলত দুৰ্ভিক্ষই দেখা দিছে অযোধ্যা ৰাজ্য বনৰ পশু পক্ষীৰ লগতে প্ৰজাসকলৰ দেশ উত্তৰ হৈছে অন্ন বস্ত্ৰৰ অভাৱত প্ৰজাসকলেও কৰিছে গৰ্জনা যে মহাৰাজ দখলৰ বাবে ৰাজ্যত ঘটিছে ঘোৰ অমংগল পিছে পিতা বলা যাওঁ আমি আশ্ৰমৰে আমাৰ শৃংখলা আশ্ৰমত হোৱা নাই ফল মূলৰ অভাৱ কিন্তু মোৰ মনত লাগিছে বেজাৰ ৰজা দশৰথৰ বাবে শান্তিপ্ৰিয় মজাগনে ভুগিছে নিকা ঠিক দশৰথ ঠিক
ঐক্যবিউর রাস্তান্ত করিয়াছ ধারা উত্তেজিত নহবা তুমি বলা বলা যাও আমি নিজ কর্তব্যের হেতু বলা বাসা বলা প্রিয়